অখিল গগৈ ডাঙৰীয়া হৈছে এজন কথা চহকী মানুহ। কথা চহকী মানুহৰ এটা গুণ আছে যে কথা চহকী মানুহে কেৱল নিজৰ কথাবিলাক গায়, নিজৰ কথাবিলাক শুনে, নিজৰ কামবিলাকে কৰে, আনে কি কৰিছে আনে কি কৈছে সেইবিলাক শুনিবৰ কাৰণে সেইবিলাক চাবৰ কাৰণে সময় নাথাকে। আমি এইকেইদিন সমষ্টি পুনৰ নিৰ্ধাৰণক লৈ তেখেতে যিদৰে মোক ব্যক্তিগতভাৱে কৈছে, মই উজনিৰ ল'ৰা হৈ উজনি অসমৰ বিষয়ে কোৱা নাই, উজনিৰ সমষ্টিবিলাকৰ কথা কোৱা নাই, তেখেতক মই আমি যিবিলাক বক্তব্য আগবঢ়াইছোঁ সেই বক্তব্যবিলাক ভালদৰে শুনিবৰ কাৰণে আহ্বান জনাইছোঁ। তেওঁ নিজে কথা চহকী আমি জানো, তাৰ মাজতে সময় উলিয়াই অন্ততঃ আনৰ বক্তব্যবিলাকো চাওক, আৰু তেওঁৰ দিনটোত ইমানেই কথা কয় যে আনৰ বক্তব্য চাবৰ কাৰণে তেওঁৰ হাতত সময় নাই বুলি আমি জানো, তথাপিও তেখেতক নিজৰ বক্তব্যবিলাক পৰিহাৰ কৰি আমিনো কি কৈছোঁ যিহেতু আমাক ব্যক্তিগতভাৱে কৈছে, গতিকে আমাৰ বক্তব্যবিলাক শুনিবৰ কাৰণে আমি আহ্বান জনাইছোঁ। এটা কথা স্পষ্টকৈ কৈ দিছোঁ, আমি খচৰাখন কেতিয়াও আদৰণি জনোৱা নাই, আমি খচৰাখনৰ কিছু কিছু কামক ইতিবাচক বুলি কৈছোঁ, যেনেকৈ জাতি জনজাতিৰ কাৰণে আসন সংৰক্ষণ সেইখিনিক আমি আদৰণি বুলি কৈছোঁ, SC ST ৰ কাৰণে যি সংৰক্ষণ হৈছে, পশ্চিম কাৰ্বি আংলঙৰ কাৰণে যি আসন সংৰক্ষণ হৈছে সেইবিলাক আমি আদৰণি বুলি কৈছোঁ, ইয়াৰ লগে লগে ধেমাজি লখিমপুৰ তিনিচুকীয়াত যি সমষ্টি একোটাকৈ বৃদ্ধি পাইছে আমি সেইবিলাকক আদৰণি বুলি কৈছোঁ, আৰু কৈছোঁ যে যিবিলাক সংশোধনীৰ প্ৰয়োজন আছে সেই সংশোধনীবিলাক কৰাৰ কাৰণে আমি পৰামৰ্শ আগবঢ়াইছোঁ আৰু লিখিতভাৱে সেই পৰামৰ্শ দিছোঁ, গতিকে কথাবিলাক বিভ্ৰান্তি নকৰিবৰ কাৰণে আমি আহ্বান জনাইছোঁ। আৰু তেখেতে যিদৰে কৈ আছে মই উজনিৰ কথা কোৱা নাই, মই ক'ব পাৰোঁ যে তেখেতৰ প্ৰথম দিনাৰ পৰা বক্তব্য চাওক, তেখেতে কেৱল নিজৰ শিৱসাগৰ সমষ্টিটো নিজৰ ভোট বেংকটোক লৈ তেখেতে সৰব হৈ আছে, আৰু যদি শিৱসাগৰ সমষ্টিটো তেওঁ ভবামতে হ'লহেঁতেন তেনেহ'লে চাগে মই নিশ্চিত যে তেখেতে এই খচৰাখনৰে বিৰোধিতা নকৰিলেহেঁতেন। আমি কেৱল তেওঁৰ দৰে শিৱসাগৰ সমষ্টিটোৰ কথা কৈ থকা নাই, আমি লাহোৱাল সমষ্টিৰ কোন কোন ঠাইত কিমান ভোটাৰ গৈছে আমি তথ্য সহকাৰে সংবাদমেলত উত্থাপন কৰিছোঁ, আমগুৰি সমষ্টিৰ কথা আমি তথ্য সহকাৰে উত্থাপন কৰিছোঁ, চাবুৱা সমষ্টিৰ মটক জনগোষ্ঠীৰ সম্প্ৰদায়ৰ কথা আমি তথ্য সহকাৰে উত্থাপন কৰিছোঁ, দুলিয়াজান সমষ্টিৰ কথা, টিংখাং সমষ্টিৰ কথা, টিহু সমষ্টিৰ কথা, বঙাইগাঁও সমষ্টিৰ কথা, চতিয়া সমষ্টিৰ কথা, সকলোবিলাক সমষ্টিৰ কথা আমি তথ্য সহকাৰে উত্থাপন কৰিছোঁ, দিহিঙা সত্ৰৰ কথা তথ্য সহকাৰে উত্থাপন কৰিছোঁ। আমি তেওঁলোকৰ দৰে বা আন কোনোবাই কৈ থকাৰ দৰে কেৱল কোনোবা অবৈধ হিন্দু বিদেশী, কোনোবা অবৈধ মুছলমান বিদেশী, কোনোবাই নিজৰ ভোট বেংক সুৰক্ষিত কৰা এই কথা বতৰাবিলাকত আমি ধ্যান দিয়া নাই, আমি উজনি নামনি মধ্য অসম এইবিলাক কথা আমি বেয়াই পাওঁ, আমি সমগ্ৰ অসমক তথাপিও জনবিন্যাস পৰিৱৰ্তন নোহোৱা, জনবিন্যাস পৰিৱৰ্তন হোৱা এই কথা বতৰাবিলাক ভাগ কৰি আমি প্ৰতিটো সমষ্টিৰ কথা ৰাইজৰ আগত কৈছোঁ, গতিকে কেৱল কথা চহকী মানুহে যিদৰে সময় নাপায় সেইদৰে অখিল গগৈক আহ্বান জনাইছোঁ, আপোনাৰ বক্তব্য বেছিকৈ সংবাদ মাধ্যমত ওলাই এইটো নিশ্চিত, গতিকে আপুনি নিজৰ বক্তব্যবিলাক চোৱাৰ উপৰিও নিজৰ কথা বতৰাবিলাক অলপ কমকৈ কৈ ক'লে আনৰ বক্তব্যবিলাক চোৱাৰ অভ্যাস কৰক।